কবিতাৰ শিৰোনাম সমুদ্ৰভেদী। কবি হৰেকৃষ্ণ ডেকা। বৰ ভয় লাগে সমুদ্ৰক, তথাপি সমুদ্ৰ নিজে নিৰ্বিকাৰ। বুজিব নোৱাৰো কিনো ৰহস্য লুকাই আছে সমুদ্ৰৰ গভীৰ বুকুত। কিহৰ সংগীত শুনো, মৃত্যুৰ অথবা জীৱনৰ। তথাপি সমুদ্ৰ নিজে নিৰ্বিকাৰ। ভয় লাগে, সেইবাবে বৰ ভয় লাগে। যিদৰে নুবুজো মই গৰ্ভৱতী নাৰীৰ দৃষ্টিক, যিদৰে নুবুজো তাইৰ ক্লান্তি জীৰ্ণ নয়নৰ ভাষা, সিদৰে নুবুজো এই সমুদ্ৰক। সমুদ্ৰ নিজেই এক সুপ্ৰাচীন নাৰী, চিৰদিন গৰ্ভৱতী। কোনে জানে জন্ম দিব পাৰে কেনে সন্তানক, হয়তো আভিৰ সেই দস্যুৰ দলক। মইতো নিজেই পিতৃ, জন্ম দিছো সহস্ৰ সন্তান, কৰিছো পালন সিহঁতক। সিহঁতৰ নয়নক আলো দিছো, কণ্ঠত যাচিছো মোৰ হৃদয়ৰ বিবেকৰ ভাষা। কালৰ অক্ষয় গীত এইবাৰ শুনাব খুজিছো সিহঁতক, সেইবাবে বিচাৰি আহিছো শংখ সমুদ্ৰত। হঠাতে লাগিল ভয়, বৰ ভয় লাগে, বৰ ভয় লাগে সমুদ্ৰক। সময় নিজেও নিৰ্বিকাৰ, অতীত ভৱিষ্যত বৰ্তমান লীন হৈ একক সময়। তাৰ চৌদিশে তোমালোক নাচি ফুৰা ছায়ানত কিছুমান। চিনিব খুজিও হাই চিনিব নোৱাৰো, তেতিয়া হঠাতে লাগে ভয়। কোনেনো চিনিব মোক, কোনেনো চিনিব মোৰ সহস্ৰ সন্তান। মই জানো সিন্ধুত আহিব বান, যি বানে ধুৱাই নিলে বহু সুপ্ৰাচীন সভ্যতাক। আকৌ আহিব তেনে বান, ব্যাপ্ত হ'ব সমুদ্ৰ আকৌ। আন্ধাৰ ছায়াৰ সতে নিঃশব্দ খোজেৰে মৃত্যু আহিব হঠাৎ। সেইবাবে বৰ ভয় লাগে, বৰ ভয় লাগে সমুদ্ৰক। তথাপি শংখৰ ধ্বনি নিনাদিত হওক বতাহত, যদিও জানিছো মই নামিব আন্ধাৰ ছায়া অকস্মাৎ। ক্ৰমে ক্ৰমে লুপ্ত হ'ব সংগীতৰ প্ৰতিটো লহৰ। দেখিছো সমুদ্ৰ নিজে নিৰ্বিকাৰ, চিৰদিন গৰ্ভৱতী। মোৰোতো হৃদয় জুৰি সৃষ্টি চেতনাৰ বীজ ব্যাপ্ত আজি। যদিও লাগিছে ভয় সমুদ্ৰক আৰু তাইৰ প্ৰাচীন বুকুৰ ৰহস্যক। ধন্যবাদ।